কৰিব বিচাৰিছিলে, টানি লৈ গৈছে পথাৰৰ পৰা, পথাৰ মানে গৰু দিব গৈছিলে, স্কুলৰ ড্ৰেছতে গৈছিলে, স্কুলৰ ড্ৰেছত যাওঁতে সেনেকৈ টানি পৰা হাতৰ পৰা এনেকুৱা হেৰি হৈ গৈছে, চিন হৈ গৈছেগৈ তাৰ। আজি হিন্দুৰ ওপৰত যি অত্যাচাৰ আৰম্ভ কৰিছে তেওঁসকলৰ ওপৰত উচিত ব্যৱস্থা ল'ব লাগে। আৰু এটা কথা ক'ব বিচাৰিছোঁ যে এইখন বাবৰ আকবৰৰ দেশ নহয়, এখন মহাপুৰুষ শংকৰদেৱৰ দেশ। ইয়াত বিভিন্ন জাতি জনগোষ্ঠী এক লৈ হৈ থকা এখন দেশ। এই দেশত কেতিয়াও মিয়াৰ আমি ৰঙা চকু ভয় নকৰোঁ। আজি দুটা দিন আগত আমাৰ ঢেকিয়াজুলিত পলাশপথাৰ অঞ্চলৰ এগৰাকী কিশোৰীক কিছু আপোনাৰ মুছলিম যুৱকে তেওঁ টানা টানি কৰি পেলাই নিৰ্যাতিত কৰিছিলে, তাৰ বিৰুদ্ধে আমি তাতে প্ৰতিবাদ কৰিছোঁ। আজি দোষী কৰায়ত্ব কৰা হৈছে। সেই 48 ঘণ্টা নহওঁতে আজি পুনৰ ঠেলামৰা থানাৰ অন্তৰ্গত ধীৰাই মাজুলীত এক ঘটনা সংঘটিত হৈছে আৰু আমি অতিকৈ লজ্জিত হৈছোঁ। আৰু আমি পুলিচ প্ৰশাসনৰ ওচৰত আমি দাবী জনাইছোঁ অতি শীঘ্ৰে এই কাণ্ডত যিজন দোষী আছে, দোষীৰ নামটো কি কিবা এটা নামটো আমি পাহৰি গৈছোঁ, আনোৱাৰ ইছলাম, তেওঁক অতি শীঘ্ৰে এৰেষ্ট কৰিব লাগে। আমি ইয়াত বহিছোঁ, এতিয়া ৰাজপথত বহিব লগা হৈছে, আমি অতিকৈ লজ্জিত হৈছোঁ। আৰু আমাৰ ভিতৰত এক জুই জ্বলি আছে ৰাইজৰ মাজত, ৰাইজ অতিষ্ঠ হৈছে। এই বাংলাদেশী মূলৰ পৰা অহা অবৈধ বাংলাদেশী কিছু জিহাদী মানে জিহাদী মেণ্টেলিটিৰ কিছু লোকে ইয়াত আমাৰ হিন্দু যুৱতীৰ ওপৰত লাগি আদিবাসী যুৱতীৰ ওপৰত, বেংগলী যুৱতী, অসমীয়া ছোৱালীৰ ওপৰত তেওঁলোকক নিৰ্যাতিত কৰাত নামিছে, ৰেপ কৰিছে। আমি দুদিন আগতে মাজবাটত এনে ঘটনা দেখিব পালোঁ। এই ঘটনাসমূহ নিৰ্মূল হ'ব লাগে আৰু পুলিচ প্ৰশাসন অতি কঠোৰ হ'ব লাগে এইসমূহ দোষীৰ বাবে। কেনেধৰণে হৈছে? তেওঁ ছোৱালীজনীক, তেওঁ গৰু, নিজৰ গৰুক যেতিয়া খেতিপথাৰত লৈ গৈছিল, গৰুক আনিব যাওঁতে তেওঁ খেতিপথাৰত তাত আজোৰা কৰিছে। আমি গম পোৱা মতে ইয়াত মাতৃ আছে কিশোৰীগৰাকীৰ, আৰু অতি বেয়াকৈ তেওঁক হেৰি কৰিব ধৰিছে, নিৰ্যাতিত কৰিছে। ছোৱালীজনী পথাৰলৈ গৈছে, স্কুলৰ পৰা ওলাই আছিলে। যোৱাকালি ঢেকীয়াজুলি পলাশপথাৰৰ যি ঘটনাক লৈ ইতিমধ্যে তীব্ৰ প্ৰতিবাদ চলি আছে, তাৰ মাজতে আজি বৰচলা সমষ্টিৰ তেলিয়া গাঁৱৰ জীয়ৰী আৰু ধীৰাই মুখৰ যিসকল ব্যক্তি, সেইসকল ব্যক্তি হ'ল মিয়া। এই মিয়ামূলৰ যিসকল ব্যক্তিয়ে আজি অসমখনক যি অশান্তিকৰ পৰিৱেশৰ সৃষ্টি কৰা যি ব্লুপ্ৰিণ্ট তেখেতসকলে কৰিছে, এই ব্লুপ্ৰিণ্ট কৰা লোকসকলক, এই মিয়াসকলক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। আৰু প্ৰশাসনক মই আহ্বান জনাব বিচাৰিছোঁ, ইতিমধ্যে মাজবাট, ঢেকীয়াজুলি, বৰচলাত যি ঘটনা আজি হ'বলৈ গৈ আছে, এই ঘটনাত তেখেতসকলে, পুলিচ প্ৰশাসনে যাতে উচিত ব্যৱস্থা লয়। যিসকলে এই ধৰ্ষণ কৰাৰ নিচিনা এই কাৰ্যক্ৰম কৰাত যিসকলে মানে আজি উঠি পৰি লাগিছে, তেখেতসকলে আচলতে আইনৰ যি আটাইতকৈ তলৰ যিটো ব্যৱস্থা, সেই ব্যৱস্থাৰে আচলতে তেখেতসকলক ইনকাউণ্টাৰ কৰিব লাগে। কাৰণ এইটো কাৰণে ইনকাউণ্টাৰ কৰাৰ বাবে আমি আহ্বান জনাইছোঁ, মাজ বা ঢেকীয়াজুলি একে লেথাৰি কৰিছে। আৰু ইয়াত আমাৰ এনেকুৱা সন্দেহ হৈছে যে বাহিৰৰ জেহাদীসকলৰ লগত এটা ব্লুপ্ৰিণ্ট আছে মিয়াসকলৰ, আৰু সেইকাৰণে আজি মিয়াসকলে অসমত বসবাস কৰা আমাৰ হিন্দু যুৱক যুৱতীৰ ওপৰত অত্যাচাৰ আৰম্ভ কৰিছে। আৰু ইলেকশ্যনৰ ৰিজাল্টৰ পিছত মিয়াসকলে যি ধৰণে হিন্দুসকলৰ ছোৱালী বোৱাৰীক অত্যাচাৰ আৰম্ভ কৰিছে, তাৰ বাবে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আচলতে যিসকল মিয়াই আজি হিন্দুৰ ওপৰত যি অত্যাচাৰ আৰম্ভ কৰিছে তেওঁসকলৰ ওপৰত উচিত ব্যৱস্থা ল'ব লাগে। আৰু এটা কথা ক'ব বিচাৰিছোঁ যে এইখন বাবৰ আকবৰৰ দেশ নহয়, এখন মহাপুৰুষ শংকৰদেৱৰ দেশ। ইয়াত বিভিন্ন জাতি জনগোষ্ঠী এক লৈ হৈ থকা এখন দেশ। এই দেশত কেতিয়াও মিয়াৰ আমি ৰঙা চকু ভয় নকৰোঁ। আৰু আমি সমাজ যেতিয়া এক হ'ম, এই মিয়াৰ ৰঙা চকু আমি টানি ওলোৱাবৰ কাৰণে আমি অসমবাসীয় সাজু হৈ আছোঁ। ৰেপ কৰিব বিচাৰিছিলে, টানি লৈ গৈছে পথাৰৰ পৰা, পথাৰ মানে গৰু দিব গৈছিলে, স্কুলৰ ড্ৰেছতে গৈছিলে, স্কুলৰ ড্ৰেছত যাওঁতে সেনেকৈ টানি পৰা হাতৰ পৰা এনেকুৱা হেৰি হৈ গৈছে, চিন হৈ গৈছেগৈ তাৰ। সিহঁতে কোনে ল'ৰাকেইটা বাইক লৈ আহিছিলে বোলে, বাইক লৈ আহোঁতে বাইকখন এতিয়া ৰাস্তাত থৈ, এতিয়া দুজন ল'ৰা আহিছিলে, তাৰ ককাইকজন ইয়াতে আছে, থানাত থৈছে, সেই এতিয়া ককাইকজনে বেলেগ এটা ছাইড কাম কৰি আছিলে বুলি কৈছে। পিছত সেনেকুৱাকৈ হেৰি কৰোঁতে ছোৱালীজনীকে টানোতে ইয়াত হাতত পূৰা হেৰি হৈ গৈছেগৈ তাৰ, ছোৱালী টানিছে, হাতত চিন হৈ গৈছে, পূৰা কাটি গৈছে। ল'ৰাজনৰ নামটো ইমান এটা নাজানো মই। ফাঁচি দিয়া
ফাঁসি দিয়ক, ফাঁসি দিয়ক, ফাঁসি দিয়ক, দোষীক কৰায়ত্ব কৰক।